নমস্কাৰ, ডি ডি আৰ্ট চেনেললৈ সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছোঁ। আজি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ শিক্ষা বিষয়ৰ মডেল কুৱেশ্যনছ পেপাৰ লৈ আহিছোঁ। ইয়াৰ আগৰ কেইবাটাও ভিডিঅ'ত বিভিন্ন বিষয়ৰ মডেল কুৱেশ্যনছ পেপাৰবোৰ লৈ অহা হৈছে আৰু তোমালোকে সেইসমূহ ভাল পাইছোঁ বুলি কমেণ্টত জনাইছা, আৰু কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে শিক্ষা বিষয়ৰ মডেল কুৱেশ্যনছ বিচাৰিছিল, আৰু সেইকাৰণে আজি মই শিক্ষা বিষয়ৰ মডেল কুৱেশ্যনছ 5খন লৈ আহিছোঁ। আৰু এই প্ৰশ্নসমূহ আগন্তুক উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ চূড়ান্ত পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। এডুকেশ্যনৰ প্ৰথমখন মডেল কুৱেশ্যনছ পেপাৰ হাতত লৈছোঁ। কুৱেশ্যনছ নাম্বাৰ 1 দিয়া আছে, তলত দিয়া প্ৰশ্নসমূহৰ চমু উত্তৰ দিয়া, আৰু ইয়াতে 12 নম্বৰ আছে, এটা প্ৰশ্নত 1 নম্বৰকৈ দিয়া আছে। প্ৰথমটো, বৰ্তমান ভাৰতৰ ভাগ্য শ্ৰেণীকক্ষসমূহত গ্ৰহ লয়। এই মন্তব্যটো ডট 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 মানে ইয়াত খালী ঠাই পূৰণ কৰিব দিছে, কোনখন আয়োগে আগবঢ়াইছিল। বি প্ৰশ্নটো দিয়া আছে, জাতীয় শিক্ষানীতি 1986 গ্ৰহণৰ ক্ষেত্ৰত পৃষ্ঠপোষকতা কৰা ব্যক্তিজনৰ নাম লিখা। চি প্ৰশ্ন, কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা প্ৰতিষ্ঠা কৰা ভাৰতৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয়ৰ নাম হৈছে, কোনখন মুক্ত বিশ্ববিদ্যালয় কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা প্ৰথম প্ৰতিষ্ঠা হৈছিলে। ডি, জনসংখ্যা শিক্ষাৰ ধাৰণাটো কোনে প্ৰৱৰ্তন কৰিছিল। ই, কোন চনত মহিলাৰ ঘৰুৱা হিংসা সুৰক্ষা বিলখন গ্ৰহণ কৰা হৈছিল। এফ, থৰ্ণডাইকৰ মতে শিক্ষণ হ'ল দেশ আৰু প্ৰতিক্ৰিয়াৰ মাজত বন্ধন, খালী ঠাইডোখৰ পূৰ কৰিব লাগে। কৃত্ৰিম উদ্দীপকৰ সহায়ত সৃষ্টি হোৱা স্বাভাৱিক প্ৰক্ৰিয়াক কি বোলে। সাঁতোৰা দেশ স্মৃতিৰ বাবে সম্ভৱ হয়। মানসিক স্বাস্থ্য বিজ্ঞানৰ তিনিটা দিশ উল্লেখ কৰা। অনুমতি গড় পদ্ধতিৰে গড় নিৰ্ণয় কৰা সূত্ৰটো লিখা। কেন্দ্ৰীয় প্ৰৱণতাৰ স্থানসূচক জোখটো কি। কোনো এখন বাৰম্বাৰতা বিভাজন তালিকাৰ গড় 45.5 আৰু মধ্যমাও 45.5 বহুলক নিৰ্ণয় কৰা। এইবাৰ 2 নম্বৰৰ প্ৰশ্নসমূহ চাওঁ আহা। 2 নম্বৰ দিয়া আছে, তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ দিয়া। ইয়াৰ বাবে প্ৰত্যেকটো প্ৰশ্নত 2 নম্বৰকৈ দিয়া আছে। এ, ই চি চি ই কি, হোৱাট ইজ ই চি চি ই, মানে ই চি চি ইৰ ফুল ফৰ্মটো লিখিবলৈ কোৱা হৈছে। বি, জাতীয় শিক্ষা ব্যৱস্থা বুলিলে কি বুজা। চি, দূৰশিক্ষা কি। ডি, মুক্ত শিক্ষাৰ দুটা সুবিধা উল্লেখ কৰা। ই, বিদ্যালয়ত শাৰীৰিক শিক্ষা কিয় গুৰুত্বপূৰ্ণ, দুটা কাৰণ দেখুওৱা। এফ, জনসংখ্যা শিক্ষাৰ দুটা লক্ষ্য উল্লেখ কৰা। জি, শিক্ষণ বুলিলে কি বুজা। এইচ, শিক্ষাৰ ব্যৱহাৰ আৰু অব্যৱহাৰৰ নীতি দুটা উল্লেখ কৰা। আই, মনোযোগক সহায় কৰা দুটা ব্যক্তিনিষ্ঠ কাৰণ লিখা। জে, সীতাই তাই কিতাপৰ পৰা প্ৰথম কবিতা এটা শিকিলে, কিন্তু দ্বিতীয় কবিতাটো শিকাৰ পিছত তাই প্ৰথম কবিতাটো পাহৰি গ'ল, মনোবৈজ্ঞানিক যুক্তি প্ৰদৰ্শন কৰা। কে, আয়তচিত্ৰ আৰু বাৰম্বাৰতা বহুভুজৰ মাজত দুটা পাৰ্থক্য লিখা। এল, এখন বিভাজনৰ তৃতীয় চতুৰ্থক হৈছে 60.44 আৰু চতুৰ্থক বিচ্যুতি হৈছে 6.5, বিভাজনৰ প্ৰথম চতুৰ্থক নিৰ্ণয় কৰা। এইবাৰ আমি 3 নং প্ৰশ্নসমূহ চাওঁ আহা। ইয়াৰ বাবে প্ৰত্যেকটো প্ৰশ্নতে দিয়া হৈ আছে 4 নম্বৰকৈ। এ, শিক্ষাৰ বৃত্তিমুখীকৰণ বুলিলে কি বুজা যায়। বি, অগতানুগতিক শিক্ষা কি, ইয়াৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা। চি, মুক্ত বিশ্ববিদ্যালয়ৰ 4টা বৈশিষ্ট্য লিখা। ডি, মহিলা সবলীকৰণ বুলিলে কি বুজা, মহিলা সবলীকৰণৰ 3টা উদ্দেশ্য লিখা। ই, অন্তৰ্দৰ্শন পদ্ধতি কাক বোলে, এই পদ্ধতিৰ 3টা শৈক্ষিক তাৎপৰ্য আলোচনা কৰা। এফ, প্ৰচেষ্টা আৰু ভুল পদ্ধতি আৰু অন্তৰ্দৰ্শন পদ্ধতিৰ মাজত 4টা পাৰ্থক্য লিখা। জি, স্মৃতিৰ 4টা উপাদান আলোচনা কৰা। এইচ, বিস্মৃতিৰ 4টা গুৰুত্বপূৰ্ণ উপাদান আলোচনা কৰা। আই, এজন মানসিকভাৱে সুস্থ ব্যক্তিৰ 4টা বৈশিষ্ট্য লিখা। জে, শিক্ষাৰ পৰিসংখ্যা বিজ্ঞানৰ 4টা প্ৰয়োগ বৰ্ণনা কৰা। এইবাৰ আমি 4 নং প্ৰশ্ন সম্পৰ্কে চাওঁ আহা। তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ কৰা। এ, অসম মাধ্যমিক শিক্ষা আইন কিমান চনত পাছ হৈছিল, অসমত মাধ্যমিক শিক্ষাৰ 5টা সমস্যা বৰ্ণনা কৰা। বি, অনুবন্ধন কি, এই পদ্ধতিটো পৰীক্ষাৰ সহায়ত বৰ্ণনা কৰা। চি, এখন প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ তলত দিয়া তথ্যসমূহ বৃত্তচিত্ৰৰ দ্বাৰা উপস্থাপন কৰা, নাইবা তলৰ বিভাজন তালিকাৰ পৰা চতুৰ্থক বিচ্যুতি নিৰ্ণয় কৰা।
ডি তলত দিয়া তালিকাৰ সহায়েৰে এখন বাৰম্বাৰতা বহুভুজ অংকন কৰা মই তথ্যসমূহ পঢ়ি যোৱা নাই তোমালোকে তথ্যসমূহ চাই ল'বা আৰু এই শেষত দিয়া এই আটাইকেইটা প্ৰশ্নৰ বাবে ছয় নম্বৰ কৈ আছে অংককেইটাটো বহলাই লিখাৰ কোনো কথা নাথাকে কিন্তু বাকী যিকেইটা প্ৰশ্ন আছে সেইকেইটা অলপমান বহলাই লিখিব লাগিব কাৰণ প্ৰত্যেকটো প্ৰশ্নৰ বাবে ছয় নম্বৰকৈ দিয়া হৈছে এইখনেই হৈছে এডুকেশ্যনৰ প্ৰথমখন মডেল কুৱেশ্যনছ পেপাৰ এইবাৰ আমি এডুকেশ্যন বিষয়ৰ দ্বিতীয়খন মডেল কুৱেশ্যনছ পেপাৰ চাওঁ আহা ইয়াতো একেধৰণে এক নম্বৰীয়া প্ৰশ্ন বাৰটা দিয়া হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা খণ্ড সংসদ কিমান চনত স্থাপন কৰা হয় কে কে এইচ এছ অ' ইউৰ সম্পূৰ্ণ ৰূপটো হ'ল চি বিশ্ব জনসংখ্যা দিৱস দেশ তাৰিখে পালন কৰা হয় কোন তাৰিখে পালন কৰা হয় লিখিব লাগে শিক্ষা ও শান্তি আৰু পুৰস্কাৰ ভিত্তি হৈছে শিক্ষণৰ কি নীতি এজন মানুহে বহুদিন লগ নোপোৱা এজন বন্ধুক দেশ প্ৰক্ৰিয়াৰ দ্বাৰা নিয়ন্ত্ৰণ কৰে ৰাশিৰ বিভাজন তালিকাত সৰ্বাধিক পুনৰাবৃত্তি ঘটা ৰাশিটোক দেশ বুলি কোৱা হয় এই খালী ঠাইবোৰ পূৰ কৰিব লাগে জনসংখ্যা শিক্ষাৰ ধাৰণাটো কোনে পৰিৱৰ্তন কৰিছিল এইডছ নম্বৰত আছে মানসিক স্বাস্থ্য বিজ্ঞানৰ তিনিটা গুৰুত্বপূৰ্ণ কাম হৈছে প্ৰতিৰোধমূলক প্ৰতিকাৰমূলক আৰু শেষৰটো লিখিব লাগে কি আই অনুমতি গড় পদ্ধতিৰে গড় নিৰ্ণয় কৰা সূত্ৰটো লিখা যে শিক্ষক আৰু ছাত্ৰৰ মাজৰ দূৰত্ব দেশ শিক্ষাৰ এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য কে সাঁতোৰা দেশ স্মৃতিৰ বাবে সম্ভৱ হয় তোমালোকৰ নিশ্চয় মনত আছে মডেল কুৱেশ্যনছ পেপাৰ ওৱানতো এই একেটা প্ৰশ্নই আহিছিল গতিকে প্ৰশ্নটো নিশ্চয় ইম্পৰ্টেণ্ট এল বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয় এইটো সকলোৱে জনা কথা নহয়নে শিক্ষা বিষয় আছে বা নাই সেই বুলি নহয় সকলো ছাত্ৰ ছাত্ৰীয়ে জনা এইটো এটা সাধাৰণ প্ৰশ্ন দুই জাতীয় শিক্ষা ব্যৱস্থা বুলিলে কি বুজায় ইয়াৰ বাবে দুই নম্বৰ তিনি কোঠাৰী আয়োগৰ পৰামৰ্শ অনুযায়ী মাধ্যমিক শিক্ষাৰ গাঁথনিটো লিখা ইয়াৰ বাবেও দুই নম্বৰ চাৰি নং প্ৰশ্ন ই চি চি ই কি এই একেটা প্ৰশ্নই মডেল কুৱেশ্যনছ পেপাৰ ওৱানতো আহিছে পাঁচ নং প্ৰশ্ন দূৰশিক্ষাৰ দুটা বৈশিষ্ট্য লিখা দূৰশিক্ষা বিষয়েও প্ৰশ্ন আহিছে মূল্যবোধৰ শিক্ষা বুলিলে তুমি কি বুজা শিক্ষণ পৰিপক্কতাৰ ওপৰত নিৰ্ভৰশীল উদাহৰণসহ ব্যাখ্যা কৰা মাধ্যমিক শিক্ষাৰ বৃত্তিমুখীকৰণ বুলিলে তুমি কি বুজা নাইবা স্মৃতিত সৃজনশীলতাৰ কোনো স্থান নাই ব্যাখ্যা কৰা মুদালিয়াৰ আয়োগৰ পৰামৰ্শ অনুযায়ী অসমৰ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত সংঘটিত হোৱা দুটা পৰিৱৰ্তন উল্লেখ কৰা ইয়াৰ বাবে দুই নম্বৰ দিয়া হৈছে দহ নম্বৰ প্ৰশ্ন মানসিক স্বাস্থ্যৰ দুটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য উল্লেখ কৰা এঘাৰ নং প্ৰশ্ন দহটা ৰাশিৰ গড় হৈছে সাতাইছ যদি ইয়াৰ পৰা এটা ৰাশি বাদ দিয়া হয় তেতিয়া ইয়াৰ গড় হ'ল পঁচিছ বাদ দিয়া ৰাশিটো উলিওৱা বাৰ নং প্ৰশ্ন মধ্যমা কি মধ্যমাৰ দুটা অসুবিধা লিখা তেৰ নং প্ৰশ্ন অগতানুগতিক শিক্ষা কিয় এক নমনীয় শিক্ষা ব্যৱস্থা বুলি বিবেচনা কৰা হয় চৈধ্য নং প্ৰশ্ন প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰে শিক্ষণ কিদৰে সম্ভৱ হয় উদাহৰণসহ ব্যাখ্যা কৰা নাইবা অসমৰ মাধ্যমিক শিক্ষাৰ সমস্যাসমূহ সমাধানৰ বাবে চাৰিটা পৰামৰ্শ আগবঢ়োৱা পোন্ধৰ নং প্ৰশ্ন শিক্ষা আৰু মহিলা সৌলীকৰণৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰা ষোল্ল নং প্ৰশ্ন জাতীয় শিক্ষানীতি ঊনৈছশ ছিয়াশী মাধ্যমিক শিক্ষা সম্পৰ্কে আগবঢ়োৱা পৰামৰ্শসমূহ কি কি আছিল আলোচনা কৰা নাইবা বৰ্তমান সমাজৰ অগতানুগতিক শিক্ষাৰ গুৰুত্ব সম্পৰ্কে চমুকৈ আলোচনা কৰা সোতৰ নং প্ৰশ্ন নাৰী সবলীকৰণৰ গুৰুত্ব আলোচনা কৰা ইয়াৰ বাবে চাৰি নম্বৰ দিয়া আছে ওঠৰ নং প্ৰশ্ন শিক্ষানুষ্ঠানসমূহত পৰিৱেশ শিক্ষা প্ৰদানৰ চাৰিটা ব্যৱস্থা সম্পৰ্কে আলোচনা কৰা ঊনৈছ নং প্ৰশ্ন শ্ৰেণী শিক্ষণত অনুবন্ধনৰ প্ৰভাৱসমূহ কি কি আলোচনা কৰা বিশ নং প্ৰশ্ন ঊনৈছশ বাৱন্ন তেপন্ন চনৰ মুদালিয়াৰ আয়োগে আঙুলিয়াই দিয়া অনুসৰি ভাৰতৰ মাধ্যমিক শিক্ষাৰ চাৰিটা আঁসোৱাহ উল্লেখ কৰা একৈছ নং প্ৰশ্ন এজন মানসিকভাৱে সুস্থ ব্যক্তিকো মানসিক স্বাস্থ্য বিজ্ঞানৰ প্ৰয়োজন হয় কাৰণ দৰ্শোৱা বাইছ নং প্ৰশ্ন মনোযোগৰ অনুপস্থিতিয়ে আগ্ৰহৰ অনুপস্থিতিক বুজাই আলোচনা কৰা তেইছ নং প্ৰশ্ন আয়ত ক্ষেত্ৰ আৰু বহুভুজৰ মাজৰ পাৰ্থক্য দেখুওৱা চৌব্বিছ নং প্ৰশ্ন বিস্মৃতি কি বিস্মৃতিৰ চাৰিটা গুৰুত্বপূৰ্ণ কাৰণ আলোচনা কৰা অথবা স্মৃতিৰ সংজ্ঞা দিয়া ভাল স্মৃতিৰ লক্ষণসমূহ কি কি পঁচিছ নং প্ৰশ্ন জনসংখ্যা শিক্ষা বুলিলে তুমি কি বুজা জনসংখ্যা শিক্ষাৰ চাৰিটা লক্ষ্য উল্লেখ কৰা ছাব্বিছ নং প্ৰশ্ন দূৰশিক্ষা কি দূৰশিক্ষাৰ প্ৰকৃতি সম্পৰ্কে তোমাৰ পৰিচিতি দেখুওৱা
27 নং প্রশ্ন তলৰ বিভাজন তালিকাৰ পৰা চতুৰ্থক বিচ্যুতি নিৰ্ণয় কৰা ইয়াতে ক্লাস ইন্টাৰভেলৰ ফ্ৰিকুৱেন্সি দিয়া হৈছে তথ্যসমূহ মই পঢ়ি না যাও তোমালোকে চাই লিখি ইয়াৰ উত্তৰটো কৰিবা এইখন হৈছে শিক্ষা বিষয়ৰ দ্বিতীয়খন আৰ্হি প্ৰশ্নকাকত এবাৰ আমি চাওঁহা শিক্ষা বিষয়ৰ তৃতীয়খন আৰ্হি প্ৰশ্নকাকত ইয়াতো এক নম্বৰীয়া প্ৰশ্ন 12টা দিয়া হৈছে কে কে এইচ এছ অ ইউৰ সম্পূৰ্ণ ৰূপটো লিখা এটা প্ৰশ্নই আগৰবাৰ প্ৰশ্নটো আহিছে দেশ চনত সেবা গঠন হৈছিল সেবা কেতিয়া গঠন হৈছিল প্ৰশ্নটো সুধিছে পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয় এইবোৰ ৰিপিট কুৱেশ্যন দেখিছানে গতিকে প্ৰত্যেকটো কুৱেশ্যনৰ এনচাৰ তোমালোকে জানিবলৈ চেষ্টা কৰিবা ফাইনেল পৰীক্ষাত ইয়াৰ পৰা প্ৰশ্ন অহাটো খাটাং ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ সময়ত দিয়া মনোযোগটো হ'ল কি মনোযোগ ৰাশিৰ বিভাজন তালিকাৰ সৰ্বাধিক পুনৰাবৃত্তি ঘটা ৰাশিটোক কি বুলি কোৱা হয় ভাৰতৰ ভাগ্য ইয়াৰ শ্ৰেণীকোঠাত গঢ় লয় এই উক্তিটো কোনে কৈছিল যোগাযোগ পাঠ্যক্ৰমৰ পিতৃ কোন আছিল এজন গাড়ী ড্ৰাইভাৰে ট্ৰেফিক পইণ্টত ৰঙা লাইটটো দেখাৰ লগে লগে গাড়ীখন ৰখাই দিয়ে এই ক্ষেত্ৰত শিক্ষণৰ কোনটো পদ্ধতিয়ে ক্ৰিয়া কৰা যেন লাগে আই প্ৰশ্ন স্মৰণতকৈ প্ৰত্যাভিজ্ঞা কিয় সহজ যে মনোযোগৰ বিস্তৃতি বুলিলে কি বুজা কে এ মাইণ্ড ডেট ফাউণ্ড ইটছেল্ফ কিতাপখন কোনে লিখিছিল এল বাৰংবাৰটা বিভাজন তালিকা কি দুই নং প্ৰশ্ন দুই এ মাধ্যমিক শিক্ষা আয়োগ 1952-53 দুটা মূল কাৰ্য উল্লেখ কৰা ইয়াৰ বাবে দুই নম্বৰকৈ আছে বি 1961 চনৰ অসম মাধ্যমিক শিক্ষা আইনৰ দুটা পৰামৰ্শ উল্লেখ কৰা চি অন্তৰ্দৰ্শন পদ্ধতি দুটা শৈক্ষিক তাৎপৰ্য লিখা ডি ই চি চি ই কি দেখিছা তিনিওখন কাকততে এই প্ৰশ্নটো আছে ই ৰাষ্ট্ৰীয় শিক্ষা পদ্ধতি মানে কি বুজা এফ মুক্ত বিশ্ববিদ্যালয়ৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা জি অতি শিক্ষণ আৰু শিক্ষণৰ মাজত পাৰ্থক্য লিখা এইচ স্মৃতিৰ উন্নতি সম্ভৱ নে বৰ্ণনা কৰা আই মনোযোগৰ দুটা আভ্যন্তৰীণ কাৰক উল্লেখ কৰা যে মানসিক স্বাস্থ্য বিজ্ঞানৰ নিৰাময়মূলক কাৰ্য কি কে চতুৰ্থক বিচ্যুতি কি এখন বিভাজনৰ কিউ থ্ৰী ইজ ইকুৱেল টু 78.43 আৰু কিউ ওৱান ইজ ইকুৱেল টু 61.44 চতুৰ্থক বিচ্যুতি নিৰ্ণয় কৰা এল দহটা ৰাশিৰ গড় হৈছে 27 যদি ইয়াৰ এটা ৰাশি বাদ দিয়া হয় তেতিয়া ইয়াৰ গড় হয় 25 বাদ দিয়া ৰাশিটো উলিওৱা একেটা প্ৰশ্নই আহিছে যেন লাগিছে আগৰ কাকতখনতো তিনি নং প্ৰশ্ন তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ দিয়া এ অসমৰ মাধ্যমিক শিক্ষাৰ সমস্যাসমূহ সমাধানৰ বাবে চাৰিটা পৰামৰ্শ আগবঢ়োৱা বি দূৰত্ব শিক্ষাৰ চাৰিটা বৈশিষ্ট্য বৰ্ণনা কৰা চি অগতানুগতিক শিক্ষা গণতান্ত্ৰিক নীতিৰ ওপৰত প্ৰতিষ্ঠিত আলোচনা কৰা ডি বিদ্যালয়ত শাৰীৰিক শিক্ষা কিয় প্ৰয়োজনীয় বৰ্ণনা কৰা ই শিক্ষণ হ'ল অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ যোগেদি আচৰণৰ সংশোধন উক্তিটো ব্যাখ্যা কৰা এফ বিস্মৃতিৰ চাৰিটা শাৰীৰিক কাৰণ আলোচনা কৰা জি আগ্ৰহ আৰু মনোযোগ এটা মুদ্ৰাৰ দুটা পিঠি বৰ্ণনা কৰা এইডছ মানসিক স্বাস্থ্য বুলিলে কি বুজায় ই কেনেকৈ শাৰীৰিক স্বাস্থ্যৰ সৈতে সম্পৰ্কিত আই তলত দিয়া তথ্যসমূহৰ পৰা এটা বাৰংবাৰটা বহুভুজ অংকন কৰা তথ্য ৰাশি এনেকৈ দিয়া হৈছে তোমালোকে চাই ল'বা নাইবা তলৰ বিভাজন তালিকাৰ পৰা এটা আয়তচিত্ৰ অংকন কৰা ইয়াতে বিভাজন তালিকা দিয়া হৈছে যে মধ্যমা কি তলত দিয়া ৰাশিৰ পৰা মধ্যমা নিৰ্ণয় কৰা ইয়াতো তথ্যখিনি দিয়া হৈছে চাৰি নং প্ৰশ্ন মাধ্যমিক শিক্ষা সম্পৰ্কত জাতীয় শিক্ষানীতি 1986ৰ পৰামৰ্শসমূহ আলোচনা কৰা ইয়াৰ বাবে 6 নম্বৰ আছে নাইবা কোঠাৰী আয়োগৰ মতে শিক্ষাৰ গাঁথনিটো বৰ্ণনা কৰা 5 নং প্ৰশ্ন শিক্ষণ কি শিক্ষণৰ চাৰিটা প্ৰকাৰ বৰ্ণনা কৰা নাইবা অনুবন্ধন পদ্ধতি কি এই পদ্ধতি পৰীক্ষাৰ সহায়ত বৰ্ণনা কৰা 6 নং প্ৰশ্ন মূল্যবোধ শিক্ষা কি বিভিন্ন স্তৰত মূল্যবোধ জগাই তোলাৰ উপায় বৰ্ণনা কৰা 7 নং প্ৰশ্ন গড় কি তলৰ তালিকাৰ পৰা গড় নিৰ্ণয় কৰা এইখন তালিকা দিয়া হৈছে শ্ৰেণী অন্তৰাল আৰু বাৰংবাৰটা সৈতে এইখন হৈছে শিক্ষা বিষয়ৰ অন্য এখন মডেল কুৱেশ্যনছ পেপাৰ এইবাৰ আমি চাওঁ আহা চতুৰ্থখন মডেল কুৱেশ্যনছ পেপাৰ ইয়াতো একেধৰণে 12টা প্ৰশ্ন দিয়া হৈছে প্ৰথমতেই তাৰ বাবে 1 নম্বৰকৈ দিয়া আছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ কিমান চনত স্থাপন কৰা হয় তোমালোকে এই দুয়োটা প্ৰশ্নই মনত ৰাখিবা যে দি আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল মানে এহছেক আৰু সেবা
Board of Secondary Education. E duikhon board ketia ketia sthapon kora hoisil son keita monot rakhiba. Antarjatik Mohila Dibosh kun tarikhe palon kora hoy? C. Bharator prothom mukto biswabidyaloyokhonor nam ki? Etu tumaloke monot rakhiba keiba baru ahise. Kittim uddipokor sahayot srishti kora sabhabik etu khali thai pur koribo dise. Manohik saistho bigyan shobdotu desh shobdo. Pohar ki? স্মরণত কই পহব ভিকা কিয় সহজ এটু প্রশ্ন রিপিট হইছে ন হয় নে এইচ শিক্ষণৰ অনুবন্ধন বা তত্ত্বটো কোনে উদ্ভাবন কৰিছিল আই জনসংখ্যা শিক্ষাৰ ধাৰণা কোনে বিকাশ কৰিছিল জে এটা তালিকাৰ সর্বোচ্চ ৰাখি 85 আৰু সর্বনিম্ন ৰাখি 62 তেনে ক্ষেত্ৰত পহাৰ কি হ'ব আকৌ এটু প্রশ্ন রিপিট হইছে ইসিসিই কি কুনচনত মহিলাৰ ঘৰুৱা হিংসা সুৰক্ষা বিলখন গ্ৰহণ কৰা হৈছিল শিক্ষাৰ বৃত্তিমুখীকৰণ বুলিলে কি বুজা ইয়াৰ বাবে আছে 2 নম্বৰ অগতানুগতিক শিক্ষা কিয় এক নমনীয় শিক্ষামূলক ব্যৱস্থা বুলি বিবেচনা কৰা হয় ইয়াৰ বাবেও 2 নম্বৰ দিয়া হৈছে জনসংখ্যা শিক্ষা কাক বুলে শাৰীৰিক শিক্ষাৰ উদ্দেশ্য দুটা লিখা অনুকৰণৰ দ্বাৰা শিক্ষণ বুলিলে কি বুজা থৰ্ণডাইকৰ অনুশীলনৰ নীতিটো অতি চমুকৈ আলোচনা কৰা Next question, Punurabitti Sorupkajor ek abuisukyo sorto, baikakora. Next, Bhal Ismiti duta buihisto, ulekora. Dohnong posno, Manohik saisto bigano duta udeso lekora, egharnong posno, Manohik saisto ek apekik dharna, zuktidor hua. Baronong posno, Rahihomuhor beddota ba partuko purimaponki, Bohol, Brebohito partuko purimapon potuti, namlika. Tero, সমূহিত তথ্যৰ পৰা মধ্যমা নিৰ্ণয় কৰা নিয়মবোৰ কি 14 নং প্ৰশ্ন মাধ্যমিক শিক্ষা আয়োগ নিযুক্তিৰ শর্তসমূহ কি কি ইয়াৰ বাবে আছে 4 নম্বৰ 15 নং প্ৰশ্ন শিক্ষাৰ মান সম্পৰ্কত এনপিসিয়ে আগবঢ়োৱা পৰামৰ্শসমূহ উল্লেখ কৰা 16 নং প্ৰশ্ন অসমৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ বিষয়ে এটা চমুটুকা লিখা ইয়াৰ বাবেও আছে 4 নম্বৰ 17 নং প্ৰশ্ন এটা শৈক্ষিক প্ৰতিষ্ঠানত কিদৰে পৰিপাৰ্শ্বিকতা শিক্ষা পৰিৱৰ্তন কৰিব পাৰি 18 নং প্ৰশ্ন অন্তৰদৰ্শন শিক্ষণৰ অৰ্থ কি 19 নং প্ৰশ্ন শিক্ষণৰ প্ৰস্তুতি নীতিটোৰ শৈক্ষিক তাৎপৰ্য চমুকৈ আলোচনা কৰা 20 নং প্ৰশ্ন মনোযোগৰ ব্যক্তিসাপেক্ষ কাৰণকেইটা চমুকৈ লিখা 21 নং প্ৰশ্ন মানসিক স্বাস্থ্য বিজ্ঞানৰ চাৰিটা গুৰুত্ব লিখা 22 নং প্ৰশ্ন আয়ত চিত্ৰ কি তলত দিয়া তথ্যৰ পৰা এটা আয়ত চিত্ৰ অংকন কৰা লেখ কাগজ ব্যৱহাৰ কৰিব মানে গ্ৰাফ পেপাৰ ব্যৱহাৰ কৰি অংকন কৰিবলৈ কোৱা হৈছে ইয়াতে দিয়া হৈছে ক্লাছ ইন্টাৰভেলৰ ফ্ৰিকুৱেন্সি এই সমূহ তোমালোকে চাই লবা 23 নং প্ৰশ্নটো একে ধৰণে দিয়া হৈছে তলত উল্লেখ কৰা তথ্যৰ পৰা স্তম্ভ লেখ আঁকি আৰু এখন 52টা বহুভুজ চিত্ৰ অংকন কৰা আৰু ইয়াতো গ্ৰাফ পেপাৰ ব্যৱহাৰ কৰিবলৈ কোৱা হৈছে 24 নং প্ৰশ্ন যোগাযোগ শিক্ষা কি যোগাযোগ শিক্ষাৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰা 25 নং প্ৰশ্ন নারী সবলীকৰণ কি নারী সবলীকৰণৰ বিষয়ে আগৰ মডেল কোৱেশ্চনছ পেপাৰটো প্ৰশ্ন আহিছে নারী সবলীকৰণৰ বাবে চাৰিটা শৈক্ষিক ব্যৱস্থা উল্লেখ কৰা 26 নং প্ৰশ্ন এটো হৈছে 6 নম্বৰীয়া দীঘল উত্তৰৰ প্ৰশ্ন আগ্ৰহ কি ইয়াৰ বাবে আছে 2 নম্বৰ ই নিৰ্ভৰ কৰা কাৰকসমূহ কি কি ইয়াৰ বাবে আছে 4 নম্বৰ মুঠ 6 নম্বৰ আছে 27 নং প্ৰশ্ন চতুৰ্থক বিচ্যুতি কি তলত দিয়া তথ্যৰ পৰা চতুৰ্থক বিচ্যুতি নিৰ্ণয় কৰা এইখন আছিলে শিক্ষা বিষয়ৰ চতুৰ্থখন আৰ্হি প্ৰশ্নকাকত এইবাৰ আমি চাওঁ আহা শিক্ষা বিষয়ৰ শেষৰখন মানে 5 নম্বৰৰ আৰ্হি প্ৰশ্নকাকতখন ইয়াতো একে ধৰণে মার্ক ডিষ্ট্ৰিবিউচন দিয়া আছে প্ৰথম 12টা 1 নম্বৰীয়া প্ৰশ্ন অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত কোন চনত স্থাপন কৰা হয় দেশ বিশ্ববিদ্যালয় ভাৰতবৰ্ষৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয় শিক্ষাত শাস্তি আৰু পুৰস্কাৰৰ ভিত্তি হৈছে শিক্ষণৰ দেশ নীতি দেশ মনোযোগত উদ্দীপকৰ কোনো প্ৰভাৱ নাথাকে বিশ্ব জনসংখ্যা দিৱস কোন তাৰিখে পালন কৰা হয় পৰামৰ্শ দান মানসিক স্বাস্থ্য বিজ্ঞানৰ দেশমূলক কাৰ্য জি আগতীয়া বাল্যকালৰ যত্ন আৰু শিক্ষাৰ উদ্দেশ্য কি এইচ মুক্ত শিক্ষাত মুক্ত শব্দটোৱে কি বুজায় আই কেন্দ্ৰীয় প্ৰৱণতাৰ স্থান সূচক যুক্তি কি যে মানসিক স্বাস্থ্য বিজ্ঞানৰ এটা উদ্দেশ্য উল্লেখ কৰা কে আগ্ৰহ শব্দৰ অৰ্থ কি
এল অভ্যাস স্মৃতি কাক বোলে। ছাত্ৰ ছাত্ৰীসকল, মই যে এই কাকতসমূহ বা এই মডেল কুৱেশ্যনছ পেপাৰবোৰ দেখুৱাই আছোঁ, এইবোৰ মই ডেউকা সাফল্যৰ নামৰ কিতাপখনৰ পৰা লৈছোঁ। দুই নং প্ৰশ্ন, আগ্ৰহৰ দুটা প্ৰকাৰৰ নাম লিখা। তিনি নং প্ৰশ্ন, দূৰশিক্ষাৰ দুটা বৈশিষ্ট্য লিখা। চাৰি নং প্ৰশ্ন, শিক্ষণ পৰিপক্কতাৰ ওপৰত নিৰ্ভৰশীল, উদাহৰণসহ ব্যাখ্যা কৰা। পাঁচ নং প্ৰশ্ন, বিদ্যালয়ত শাৰীৰিক শিক্ষা প্ৰদানৰ দুটা উপকাৰিতা উল্লেখ কৰা। ছয় নং প্ৰশ্ন, অসমৰ মাধ্যমিক শিক্ষাৰ দুটা সমস্যা বৰ্ণনা কৰা। সাত নং প্ৰশ্ন, পশ্চাদমুখী প্ৰতিৰোধ আৰু পূৰ্বমুখী প্ৰতিৰোধৰ পাৰ্থক্যৰ বিষয়ে এটি টোকা লিখা। আঠ নং প্ৰশ্ন, প্ৰবৃত্তি মনোযোগৰ এটা গুৰুত্বপূৰ্ণ চৰ্ত ব্যাখ্যা কৰা। ন নং প্ৰশ্ন, মনোযোগক সহায় কৰা দুটা ব্যক্তিনিষ্ঠ কাৰণ লিখা। দহ নং প্ৰশ্ন, ই চি চি ই বুলিলে কি বুজায়? এই প্ৰশ্নটো পাছোখন পেপাৰতে আছে। এঘাৰ নং প্ৰশ্ন, জনসংখ্যা শিক্ষা কি? বাৰ নং প্ৰশ্ন, কোঠাৰী আয়োগৰ পৰামৰ্শ অনুযায়ী কৰ্ম অভিজ্ঞতা কি? তেৰ নং প্ৰশ্ন, দহটা ৰাশিৰ গড় হৈছে সাতাইছ, যদি ইয়াৰ পৰা এটা ৰাশি বাদ দিয়া হয় তেতিয়া ইয়াৰ গড় হ'ব পঁচিছ, বাদ দিয়া ৰাশিটো উলিওৱা। ছেম কুৱেশ্যনছ আগৰ কুৱেশ্যনছ পেপাৰসমূহতো দেখা পোৱা গৈছিল। চৈধ্য নং প্ৰশ্ন, শিক্ষা আৰু মহিলা সবলীকৰণৰ মাজৰ সম্পৰ্ক ব্যাখ্যা কৰা। পোন্ধৰ নং প্ৰশ্ন, অসমৰ মাধ্যমিক শিক্ষাৰ সমস্যাসমূহৰ সমাধানৰ বাবে চাৰিটা পৰামৰ্শ আগবঢ়োৱা। এইখিনিতে মই এটা কথা ক'বলৈ লৈছোঁ, মই এই মডেল কুৱেশ্যনছ পেপাৰবোৰ যে তোমালোকক দি আছোঁ, তোমালোকে কুৱেশ্যনছসমূহ কেনেকুৱা পাইছা টান নে সহজ কমেণ্টত জনাবাচোন, আৰু তোমালোকে প্ৰশ্নৰ উত্তৰসমূহ কৰি লৈছানে? যদি প্ৰশ্নৰ উত্তৰসমূহ তোমালোকে কৰি নোলোৱা বা এই প্ৰশ্নসমূহৰ উত্তৰ কৰিবলৈ চেষ্টা নকৰা, তেনেহ'লে মই এই কুৱেশ্যনছবোৰ দি থকাটো কোনো লাভজনক কথা নহ'ব। কাৰণ তোমালোকে ইয়াৰ উত্তৰসমূহ জানিব লাগিব, কিতাপত ইয়াৰ উত্তৰসমূহ বিচাৰিব লাগিব, আৰু তেতিয়াহে তোমালোকে পৰীক্ষাৰ বাবে সেইসমূহ প্ৰস্তুতি চলোৱা হ'ব। লগতে ইয়াত যিবোৰ মাৰ্কিং পেটাৰ্ণ দিয়া হৈছে, এক নম্বৰীয়া প্ৰশ্ন, দুই নম্বৰীয়া প্ৰশ্ন, তেনেধৰণেই ফাইনেল পেপাৰখনো সজোৱা হয়। ফাইনেল পেপাৰৰ আৰ্হিতেই এই প্ৰশ্নসমূহ ছেট কৰা হৈছে আৰু বিভিন্নজন শিক্ষা বিষয়ৰ অতি সন্মানীয় শিক্ষকে এই প্ৰশ্নকাকতসমূহ প্ৰস্তুত কৰিছে। তেওঁলোকে বহুতো চালি জাৰি চাই কেনেধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ হ'ব সেইবোৰহে ইয়াত সন্নিৱিষ্ট কৰিছে। গতিকে ইয়াত মই তোমালোকলৈ আগবঢ়োৱা আটাইবোৰ প্ৰশ্নই হ'ব ইম্পৰ্টেণ্ট প্ৰশ্ন। তোমালোকে এইসমূহ পৰীক্ষাৰ বাবে ভালকৈ চাবা। ষোল্ল নং প্ৰশ্ন, মুক্ত শিক্ষাৰ চাৰিটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য উল্লেখ কৰা। সোতৰ নং প্ৰশ্ন, বিদ্যালয়ত শাৰীৰিক শিক্ষাৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰা। ওঠৰ নং প্ৰশ্ন, বৃত্তচিত্ৰ কি? এখন প্ৰাথমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি তথ্যসমূহ বৃত্তচিত্ৰত উপস্থাপন কৰা। তথ্যসমূহ এনেধৰণে দিয়া হৈছে। ঊনৈছ নং প্ৰশ্ন, প্ৰকৃত স্মৃতি আৰু অভ্যাস স্মৃতিৰ মাজত থকা পাৰ্থক্য দেখুওৱা। বিশ নং প্ৰশ্ন, অন্তৰ্দৰ্শনৰ যোগেদি শিক্ষণ কি? শিক্ষণৰ এই পদ্ধতিটোৰ দুটা সীমাবদ্ধতা উল্লেখ কৰা। একৈছ নং প্ৰশ্ন, বাৰম্বাৰতা কি? বাৰম্বাৰতা বিভাজনৰ তালিকাৰ বিভিন্ন অংশসমূহ কি কি? বাইছ নং প্ৰশ্ন, বৰ্তমান সমাজত অগতানুগতিক শিক্ষাৰ গুৰুত্ব সম্পৰ্কে চমুকৈ আলোচনা কৰা। তেইছ নং প্ৰশ্ন, মনোযোগৰ অনুপস্থিতিয়ে আগ্ৰহৰ অনুপস্থিতিক বুজায়, আলোচনা কৰা। চৌব্বিছ নং প্ৰশ্ন, মাধ্যমিক শিক্ষা সম্পৰ্কত জাতীয় শিক্ষানীতি 1986ৰ পৰামৰ্শসমূহ আলোচনা কৰা। পঁচিছ নং প্ৰশ্ন, শিক্ষণৰ প্ৰাথমিক নীতি কেইটা কি কি? শ্ৰেণী পৰিৱেশত এই নীতিসমূহৰ যিকোনো এটাৰ প্ৰয়োগ সম্পৰ্কে আলোচনা কৰা। ছাব্বিছ নং প্ৰশ্ন, স্মৰণ প্ৰক্ৰিয়াটো ব্যাখ্যা কৰা। ভাল স্মৃতিৰ চাৰিটা লক্ষণ চমুকৈ বৰ্ণনা কৰা। সাতাইছ নং প্ৰশ্ন, তলৰ তালিকাখনৰ পৰা চতুৰ্থ বিচ্যুতি নিৰ্ণয় কৰা। এইখিনি দিয়া হৈছে। এইখনেই হৈছিলে শিক্ষা বিষয়ৰ শেষৰখন প্ৰশ্নকাকত। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ইতিমধ্যে অসমীয়া, ইংৰাজী, উচ্চ অসমীয়া, ৰাজনীতি বিজ্ঞান আৰু ভূগোল এইকেইটা বিষয়ৰ আৰ্হি প্ৰশ্নকাকত দিয়া হৈছে। তোমালোকৰ যদি আৰু কিবা বিষয় থাকি গৈছে বা তোমালোকে যিসমূহ বিষয় লৈছা তাৰে কোনটো বিষয় এতিয়াও মডেল কুৱেশ্যনছ পেপাৰ দিবলৈ বাকী ৰৈছে, সেইটো কমেণ্টত লিখি জনাবাচোন। তেতিয়া মই সেই বিষয়ৰ প্ৰশ্নকাকতো তোমালোকৰ বাবে দিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৰ যোগেদি শিক্ষা বিষয়ৰ ছাত্ৰ ছাত্ৰীসকলে বহুখিনি তথ্য লাভ কৰিবলৈ সক্ষম হৈছা। ভিডিঅ'টি তোমালোকৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ডি ডি আৰ্টছ চেনেলটো চাই আছা কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।
ধন্যবাদ।